এই ভিডিঅ'ত আমি আলোচনা কৰিম সপ্তমমান শ্ৰেণী গণিত অনুশীলন থাৰ্টিন পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ওৱান ইয়াতে কুৱেশ্যন নম্বৰ ওৱানত দিছে যে সূচকৰ বিধি প্ৰয়োগ কৰি সৰল কৰা আৰু উত্তৰসমূহ সূচকীয় ৰূপত ৰাখিব দিছে এতিয়া সূচকীয় ৰূপ তোমালোকে কি সকলোৱে জানা যে ধৰা টু টু দি পাৱাৰ টু বা ফ'ৰ টু দি পাৱাৰ নাইন এনেকৈ যদি আমি লিখোঁ এইটো আমি কি বুলি কওঁ সূচকীয় ৰূপত থকা বুলি কওঁ ঠিক আছে এতিয়া কি কৈছে সূচকৰ বিধি প্ৰয়োগ কৰি সৰল কৰিব দিছে চোৱা ইয়াতে কিছুমান সূচকৰ বিধি আছে যেতিয়া কুৱেশ্যনবিলাক কৰিম আমি মানে সেই নিয়মবোৰ তেতিয়া আমি ভালদৰে শিকিম ঠিক আছে এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটোত আমাৰ দিছে থ্ৰী টু দি পাৱাৰ ফাইভ ইনটো থ্ৰী টু দি পাৱাৰ ছেভেন ইন্টু থ্ৰী টু দি পাৱাৰ টেন ঠিক আছে এতিয়া আমাৰ এটা ফৰ্মুলা আছিলে যে কি হয় যদি এই ঘাটবোৰ একে হয় আৰু পূৰণ থাকে তেতিয়া আমি কি কৰিব পাৰোঁ এই সূচকবোৰ যোগ কৰি দিব পাৰোঁ দেই এইটো ফৰ্মুলা তোমালোকৰ কিতাপতে আছে আৰু যদি ঘাটবোৰ একে হয় আৰু হৰণ হৈ থাকে তেতিয়া আমি কি কৰো সুচক বিলাক মাইনাছ কৰোঁ দেই মানে চোৱা ধৰা পি টু দি পাৱাৰ এম ইন টু পি টু দি পাৱাৰ এন হ'ল ইয়াতে চোৱা ঘাটবোৰ একে একে আছে তেতিয়া আমি কি কৰিব পাৰোঁ পি টু দি পাৱাৰ এম প্লাছ এন বুলি লিখিব পাৰো বুজি পাইছা মানে কি কৰিব পাৰো প্লাছ কৰি দিব পাৰোঁ কেনেকে লিখিব পাৰো এম মাইনাছ এম বুজি পাইছানে যদি হৰণ হৈ থাকে তেতিয়া আমি মাইনাছ কৰিম আৰু যদি পুৰণ হৈ থাকে তেতিয়া আমি কি কৰিম প্লাছ কৰিম ঠিক আছে এতিয়া ইয়াতে চোৱা ইয়াতে আমাৰ ঘাটবোৰ একে আছে হয়নে আৰু সূচক কেইটা কিমান আছে চোৱা ফাইভ ছেভেন টেন যিহেতু আমাৰ পূৰণ হৈ আছে গতিকে আমি কি কৰিব লাগিব এই গোটেইকেইটা প্লাছ কৰি দিব লাগিব দেই শৰণ হ'লে মাইনাছ কৰিবা আৰু পূৰণ হ'লে কি কৰিবা প্লাছ কৰিবা এতিয়াতো কিমান পালা চোৱা গোটেইকেইটা প্লাছ কৰি দিয়া সাতে পাঁচে বাৰ বাৰ দহে কিমান বাইছ মানে থ্ৰী টু দি পাৱাৰ টুৱেণ্টি টু বুজি পালা এনচাৰটো কিমান হ'ব থ্ৰী টু দি পাৱাৰ টুৱেণ্টি টু নেক্সট দুই নম্বৰটো চোৱা ইয়াতে কি দিছে টু টু দি পাৱাৰ ছেভেন ইন্টু টু টু দি পাৱাৰ ছিক্স হ'ল ইয়াতে এই দুটা কি হৈ আছে পূৰণ হৈ আছে এতিয়া চোৱা এইটো যিহেতু শৰণ হৈ আছে আমি কি কৰিম তলত পাতিম হ'ল টু টু দি পাৱাৰ ফাইভটো তলত পাতিম যিহেতু শৰণ হৈ আছে আৰু ওপৰত আমাৰ কিমান আছে চোৱা টু টু দি পাৱাৰ ছেভেন ইন টু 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 দি পাৱাৰ ছিক্স হ'ল এতিয়া আমি কি কৰিম চোৱা এই দুটা পূৰণ হৈ আছে আৰু ইহঁতৰ ঘাটবোৰ কি একে ইয়াতো ঘাট কিমানে আছে দুইয়ে আছে হয়নে গতিকে পূৰণ হৈ থকাকেইটা আমি কি কৰিম প্লাছ কৰি দিম মানে ছেভেন প্লাছ ছিক্স কৰিম হ'ল আকৌ হৰণ হৈ আছে কিমান চোৱা টু টু দি পাৱাৰ ফাইভ অৰ্থাৎ ইয়াৰ সূচকটো কিমান ফাইভ গতিকে ফাইভটো ইয়াৰ লগত কি কৰি দিম আমি মাইনাছ কৰি দিম বুজি পাইছানে চোৱা প্লাছ হৈ থাকাকেইটা কি কৰিছোঁ চোৱা পূৰণ হৈ থাকাকেইটা আমি প্লাছ কৰিছোঁ আৰু হৰণ হৈ থকাটো কি কৰিছোঁ মাইনাছ কৰি দিছোঁ বুজি পাইছা এতিয়া চোৱা আমি কিমান পালোঁ সাতে ছয় তেৰ তেৰ পৰা পাঁচ গ'লে কিমান থাকিব আঠ হ'ল গতিকে এনচাৰটো কিমান হ'ব টু টু দি পাৱাৰ এইট এইটো তোমালোকে এনেকৈ দুটা লাইনতো পাতিব পাৰা মানে চোৱা প্ৰথমতে ধৰা এনেকৈ কৰিব পাৰা ওপৰতে ছেভেন প্লাছ ছিক্স বুলি লিখিব পাৰা কাৰণ এই দুটা কি হৈ আছে পূৰণ হৈ আছে ডিভাইডেড বাই কিমান হ'ব টু টু টি পাৱাৰ ফাইভ এতিয়া ওপৰত আমি কিমান পালোঁ চোৱা সাতে ছয় তেৰ ডিভাইডেড বাই টু টু টি পাৱাৰ ফাইভ এতিয়া এইটো যিহেতু হৰণ হৈ আছে আৰু তোমাৰ ঘাটকেইটা একেই গতিকে আমি কি কৰিব পাৰোঁ থাৰ্টিন মাইনাছ ফাইভ বুলি লিখিব পাৰোঁ দেই মই ছুটিকে পাতি দিলোঁ তোমালোকে এনেকৈ যদি বুজা নাই ভাগুতেতো পাতি ল'বা এতিয়া তেৰ পৰা পাঁচ গ'লে কিমান আঠ হ'ল গতিকে আমাৰ এন্সাৰটো কিমান হ'ব টু টু দি পাৱাৰ এইট নেক্সট কুৱেশ্যন নম্বৰ তিনিটো চাই লোৱা ইয়াতে কি দিছে টু টু দি পাৱাৰ জিৰ' ইনটো টু টু দি পাৱাৰ ফাইভ ইন্টু টু টু দি পাৱাৰ এইট হ'ল আৰু ইয়াতে চোৱা একেই দিছে টু টু দি পাৱাৰ জিৰ' ইনটো টু টু দি পাৱাৰ ছিক্স ইন্টু টু টু দি পাৱাৰ ছেভেন এতিয়া আমি কি কৰিম চোৱা ইয়াতে যিহেতু ঘাটকেইটা একে একে আছে ন গতিকে আমি কি কৰিম প্লাছ কৰিয়ে দিম কাৰণ পুৰণ হৈ আছে মানে এতিয়া চোৱা জিৰ' প্লাছ ফাইভ প্লাছ এইট আকৌ কি হয় এতিয়া টু টু দি পাৱাৰ জিৰ' আছে ন এইটো ইকুৱেলটো আমি ওৱান বুলি লিখিব পাৰোঁ দেই এইটো এটা ফৰ্মুলা আছে এতিয়া চোৱা হৰণ কিমান আছে টু টু দি পাৱাৰ জিৰ' প্লাছ ছিক্স প্লাছ ছেভেন হ'ল এইকেইটা পূৰণ হৈ থকাৰ কাৰণে আমি প্লাছ কৰি দিছোঁ এইকেইটা পূৰণ হৈ থকাৰ কাৰণে ঘাটকেইটা সূচকেইটা আমি কি কৰিছোঁ প্লাছ কৰি দিছোঁ হ'ল এতিয়া ইয়াতে কিমান পালোঁ চোৱা আঠে পাছে কিমান তেৰ হ'ল ডিভাইডেড বাই হৰণ আকৌ এইটো চোৱা ছয় সাতে কিমান তেৰ হ'ল এই দুটা কি হৈ আছে হৰণ হৈ আছে গতিকে আমি কেনেকৈ পাতিম টু বাই থাৰ্টিন ডিভাইডেড বাই টু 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 দি পাৱাৰ থাৰ্টিন হ'ল এতিয়া চোৱা এই দুটা হৰণ হৈ আছে হৰণ হৈ থাকিলে আমি কি কৰিম মাইনাছ কৰিম মানে থাৰ্টিন মাইনাছ থাৰ্টিন হ'ল এতিয়া চোৱা

আকৌ ইয়াতো ঠিক তেনেদৰে তিনি দুই তিনি গুণ কিমান হ'ব ছয় হ'ল যিহেতু কি হৈ আছে চোৱা টু টু ডি পাৱাৰ টু থ্ৰী টু ডি পাৱাৰ টু ইন টু থ্ৰী আছে ন মানে বেকেট মানে কি ইন টু গতিকে আমি এই দুটা কি কৰিছোঁ পূৰণ কৰি দিছোঁ এতিয়া এইটো উলিয়াব পাৰিবা যিহেতু ঘাটকেইটা একে আছে গতিকে সূচককেইটা আমি কি কৰি দিম যোগ কৰি দিম বুজি পাইছা এতিয়া চোৱা কিমান পাবা আঠাইছ চৈধ্য মানে থ্ৰী টু ডি পাৱাৰ কিমান থাৰ্ট ফৰ্টিন বুজি পালা এইটোৱে হৈ গ'ল আমাৰ আঞ্চাৰ নেক্সট কুৱেশ্যন নম্বৰ ফাইভটো চাই লোৱা ইয়াতে দিছে ছিক্সটিন টু দি পাৱাৰ টু ইন টু এইট টু দি পাৱাৰ থ্ৰী হৰণ টু টু দি পাৱাৰ ফাইভ ইন টু টু এতিয়া চোৱা ইয়াত আমাৰ এইকেইটা বেলেগ বেলেগ হৈ আছে হয় নাই গতিকে আমি কি কৰিম ইয়াৰ প্ৰথমতে ঘাটকেইটা একেই কৰিম এতিয়া ষোল্লটোক প্ৰথমতে আমি ভাগো চোৱা দুইৰে যদি দিওঁ দুই আঠগুণ ষোল্ল দুইৰে দুই দুগুণ চাৰি দুই দুগুণ চাৰি হ'ল দুই চাৰিগুণ আঠ দুই দুগুণ চাৰি মানে ষোল্ল ইকুৱেল টো আমি কিমান পালো চোৱা এক দুই তিনি চাৰি মানে টু টু দি পাৱাৰ ফ'ৰ পালোঁ ষোল্ল ইকুৱেল টু কিমান ছিক্সটিন ইকুৱেল টু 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 দি পাৱাৰ ফ'ৰ হ'ল গতিকে ষোল্লৰ জেগাত আমি টু টু দি পাৱাৰ ফ'ৰ লিখিছো ওপৰত এইটো দুইটো আছে ন গতিকে ইয়াৰ ওপৰত আমি ব্ৰেকেট দি দুই লিখি দিলোঁ হ'ল নেক্সট আঠ আছে আঠটোক আমি আকৌ দুইৰে যদি ভাগো চোৱা দুই চাৰি গুণ আঠ দুই দুগুণ চাৰি মানে আঠ ইকুৱেলটো কি হয় টু টু দি পাৱাৰ থ্ৰী হ'ল গতিকে ইয়াৰ জেগাত আমি কি লিখিম টু টু দি পাৱাৰ থ্ৰী এতিয়া চোৱা ঘাটকেইটা আমাৰ একেই হৈ গ'ল ওপৰৰ যিহেতু থ্ৰী আছে গতিকে থ্ৰী পাতিলোঁ হ'ল এতিয়া চোৱা পাঁচ দুগুণ কিমান দহ যেতিয়া এনেকৈ ব্ৰেকেট থাকিবা তোমালোকে ইনটো কৈ দিবা দেই এতিয়া চোৱা চাৰি দুগুণ কিমান আঠ হ'ল আকৌ চোৱা তিনি তিনিগুণ কিমান ন হৰণ মানে আমি তলত পাতো টু টু দি পাৱাৰ টেন বুজি পালা এতিয়া চোৱা ইয়াতে আমাৰ ঘাটকেইটা একে আছে গতিকে সূচককেইটা আমি কি কৰি দিম প্লাছ কৰি দিম বুজি পাইছা এতিয়া চোৱা ইয়াৰ পিছৰ লাইনটো আমি ইয়াতে পাতিছো এতিয়া ওপৰত কিমান পালোঁ চোৱা ওপৰত আঠ আৰু ন আছে ন আঠে ন কিমান সোতৰ হ'ল তলত কিমান আছে চোৱা টু টু দি পাৱাৰ টেন এতিয়া চোৱা এই দুটা শৰণ হৈ আছে আৰু ইয়াৰে তোমাৰ ঘাটকেইটা কিমান একে গতিকে আমি কি কৰিম সোতৰ মাইনাছ টেন বুলি লিখিব পাৰো হ'ল এতিয়া চোৱা সোতৰ টকা জমা দহ টকা ধাৰ গতিকে তোমাৰ হাতত জমা থাকিব কিমান সাত টকা বুজি পালা গতিকে এনচাৰটো কিমান হ'ব টু টু দি পাৱাৰ চেভেন নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটো চাই লোৱা ইয়াতে দিছে থ্ৰী ইন টু ছেভেন ইন টু ফাইভ টু দি পাৱাৰ এইট অ ইয়াতে চোৱা ডিভাইডেড বাই আছিলে তোমাৰ টুৱেণ্টি ওৱান ইন্টু ফিফটিন হ'ল এইটো আছিল আমাৰ কুৱেশ্যন নম্বৰ ছিক্স টু এতিয়া চোৱা ইয়াত আমি কি কৰিম ওপৰকেইটাটো আমি একো কৰিব নোৱাৰোঁ কাৰণ ছুটি নিয়মেৰে ইহঁতক হৰণ কৰিবও নোৱাৰোঁ হ'ল গতিকে এজ ইট ইজ পাতি দিছোঁ একৈছটোক আমি কেনেকৈ লিখিব পাৰোঁ সাত তিনিগুণ একৈছ হ'ল আকৌ পোন্ধৰটোক আমি কেনেকৈ লিখিব পাৰোঁ পাঁচ তিনিগুণ পোন্ধৰ বুজি পাইছা এতিয়া চোৱা তিনি তিনি কটা কটি গ'ল আকৌ ছেভেন ছেভেন কটা কটি গ'ল পাৱাৰ এইট আছে আৰু ইয়াতে এইট আৰু ইয়াতে ফাইভ আছে এই দুটা কটাকতি কৰিলে কি হ'ব এটা ফাইভ কটা যাব গতিকে থাকিব কিমান ফাইভ টু দি পাৱাৰ ছেভেন থাকিব হ'ল আৰু চেভেন ইয়াত তোমাৰ এইটো থ্ৰী আছিলে দেই মোৰ পাতা ভুল হৈছে ইয়াতে থ্ৰি আছিলে এতিয়া চোৱা ছেভেনে ইয়াত ছেভেন টু দি পাৱাৰ থ্ৰী আছে আৰু ইয়াতে ছেভেন আছে গতিকে ইয়াত কেইটা থাকিব নে নহয় মানে চোৱা ছেভেন ইন টু ছেভেন ইন টু ছেভেন হ'ল ইয়াক কিহেৰে আমি হৰণ কৰিছো ছেভেনেৰে ইয়াতে চাই লোৱা যে ছেভেন ইন্টু ছেভেন ইন্টু ছেভেন মানে ছেভেন টু দি পাৱাৰ থ্ৰিনে ডিভাইডেড বাই ছেভেন ইয়াতে যদি আমি এইটো কটা কটি কৰোঁ তেতিয়া থাকিলে কিমান দুটা ছেভেন ৰখি গ'ল হেনে গতিকে আমি কি লিখিম ছেভেন টু দি পাৱাৰ টু ঠিক ইয়াতো তেনেদৰে পাঁচ আঠটা আছে হয়নে আৰু আমি এটাই যদি ক কাটা কাটা কাটি যায় থাকিব কিমান আঠৰ পৰা পাঁচ এক গ'লে সাত হয়নে গতিকে ফাইভ টু ডি পাৱাৰ ছেভেন লিখিছোঁ বুজি পাইছানে চোৱা মই পাতি পেলাই দেখাই দিছোঁ পাঁচকেইটা আছে আঠটা নে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ হ'ল আন এটা পাঁচ আছে ডিভাইডেড বাই ফাইভ গতিকে এটা এটা কটা গ'ল থাকিলে কিমানটা এতিয়া হিচাপ কৰা এক দুই তিনি চাৰি পাঁচ ছয় সাত গতিকে ফাইভ টু দি পাৱাৰ ছেভেন পাতিছো হ'ল এতিয়া তলত ৰৈ গ'ল কিমান চোৱা থ্ৰী এটা ৰৈ গ'ল ন বাকী গোটেইবোৰ কটা গ'ল গতিকে এন্সাৰটো আমি কিমান পালোঁ ছেভেন টু দি পাৱাৰ টু ইন টু ফাইভ টু দি পাৱাৰ ছেভেন ডিভাইডেড বাই থ্ৰী বুজি পাইছেনে এইটো হৈ গ'ল আমাৰ এন্সাৰ নেক্সট কুৱেশ্যনটো চাই লোৱা ইয়াতে জিৰ' ইন টু নাইন টু দি পাৱাৰ ফ'ৰ ডিভাইডেড বাই টেন ইন টু নাইন টু দি পাৱাৰ থ্ৰী হ'ল এতিয়া আমি পচিছটোক কেনেকে লিখিব পাৰো পাঁচ দুটা পূৰণ কৰি আমি কিমান পাওঁ পঁচিছ মানে ফাইভ টু দি পাৱাৰ টু হল আৰু ইয়াতে চোৱা এম টু দি পাৱাৰ জিৰ' যদি হয় তেতিয়া ইকুৱেল টু কিমান হয় ওৱান হয় হয়নে যিকোনো সংখ্যাৰ ওপৰত সূচকটো যদি জিৰ' হয় তাক আমি কি বুলি লিখিব পাৰো ওৱান বুলি লিখিব পাৰো হ'ল আকৌ নাইনটোক আমি কেনেকৈ লিখিব পাৰোঁ তিনি দুটা পূৰণ কৰিলে নাইন পাওঁ হয়নে গতিকে নাইনৰ জেগাত আমি কেনেকৈ লিখিম থ্ৰী টু দি পাৱাৰ টু ওপৰত এই ফ'ৰটো আছে ন গতিকে হ'ল টু দি পাৱাৰ ফ'ৰ বুলি লিখিলো বুজি পাইছা নেক্সট তোমাৰ দহ আছে ন দহটোক আমি কেনেকৈ লিখিম পাঁচ দুগুণ দহ হ'ল আকৌ নেক্সট নাইন টু দি পাৱাৰ থ্ৰী আছে এতিয়া নাইনৰ জেগাত আমি কি লিখিম থ্ৰী টু দি পাৱাৰ টু লিখিম

ইয়াতে চোৱা তিনি ছটা আছে আৰু ইয়াতে আঠটা আছে হ'ল এতিয়া মই এইখিনি পাতি পেলাই দেখাইছো চোৱা ইয়াতে তিনি কেইটা আঠটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ হ'ল তিনি আঠটা আছে তলত কেইটা আছে ছটা এক দুই তিনি চাৰি পাঁচ ছয় হ'ল এতিয়া চোৱা কেইটা কিমান কটা কটি যাব চোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ৰ'লগৈ কিমান দুটা হয়নে গতিকে আমি এইটো কটাকটি কৰি দিম ওপৰত পালোগৈ ফাইভ ইন টু থ্ৰী টু দি পাৱাৰ টু কাৰণ দুটা থ্ৰি ৰ'ল বাকীবোৰ কটা কটি গ'ল ডিভাইডেড বাই কিমান থাকিলে চোৱা দুই হয়নে গতিকে এনচাৰটো কিমান হ'ব ফাইভ ইণ্টু থ্ৰী টু দি পাৱাৰ টু ডিভাইডেড বাই টু বুজি পাইছা নেক্সট কুৱেশ্যনটো চোৱা ফাইভ টু দি টু টু দি পাৱাৰ ফাইভ হোল টু দি পাৱাৰ থ্ৰী ইন টু ছিক্সটিন ইন টু থ্ৰী টু দি পাৱাৰ জিৰ' ডিভাইডেড বাই টু টু দি পাৱাৰ থ্ৰী হোল টু দি পাৱাৰ ফাইভ ইন টু ফাইভ টু দি পাৱাৰ জিৰ' ইয়াতে প্ৰথমতে আমি কি কৰিম এই দুটা পূৰণ কৰিম পাঁচ তিনিগুণ কিমান পোন্ধৰ হ'ল এতিয়া ছিক্সটিনটোক আমি কেনেকৈ লিখিম আগতে গম পাই আহিছোঁ যে টু টু ডি পাৱাৰ ফ'ৰ ইযুকেলটো কিমান হয় ছিক্সটিন মানে দুই চাৰিটা আমি পূৰণ কৰিলে কিমান পাওঁ ষোল্ল পাওঁ মানে চোৱা দুই দুগুণ চাৰি দুটা হ'ল চাৰি দুগুণ আঠ তিনিটা আঠ দুগুণুণুণুণুণ ষোল্ল মানে চাৰিটা দুই পূৰণ কৰিলে আমি কিমান পাওঁ ষোল্ল পাওঁ থ্ৰী টু ডি পাৱাৰ জিৰ' আছে ইযুকীয়ালটো কিমান হ'ব ওৱান হ'ব হ'ল তলত কিমান আছে চোৱা পাঁচ তিনি গুণ পোন্ধৰ একদম ইজি হয়নে নাই কুৱেশ্যনকেইটা এতিয়া চোৱা ফাইভ টু দি পাৱাৰ জিৰ' মানে কিমান হ'ব ওৱান হ'ব হ'ল এতিয়া চোৱা টু টু দি পাৱাৰ ফিফটিন আৰু টু টু দি পাৱাৰ ফিফটিন দুটা কি হ'ব কটাকতি যাব ওৱান ওৱান কটাকতি যাব থাকিলে কিমান টু টু দি পাৱাৰ ফ'ৰ বুজি পালানে গতিকে এন্সাৰটো কিমান হ'ব টু টু দি পাৱাৰ ফ'ৰ চোৱা আকৌ এবাৰ চাই লোৱা পাঁচ তিনি গুণ পোন্ধৰ গতিকে টু টু দি পাৱাৰ ফাইভ লিখিলোঁ ষোল্লটোক আমি কি কৰিলোঁ টু টু দি পাৱাৰ ফ'ৰ বুলি লিখিলোঁ আৰু থ্ৰী টু দি পাৱাৰ জিৰ' ইকুৱেলটো কিমান লিখিলোঁ ওৱান ঠিক তেনেদৰে ফাইভ টু দি পাৱাৰ জিৰ' ইকুৱেলটো কিমান হ'ব ওৱান আকৌ দুই আছে পাঁচ তিনিগুণ কিমান পোন্ধৰ গতিকে এই দুটা কটা কটি গ'ল ওৱান ওৱান কটা গ'ল থাকিলে কিমান টু টু দি পাৱাৰ ফ'ৰ ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ ন টো চাই লোৱা টু টু দি পাৱাৰ থ্ৰী ইন টু থ্ৰী টু দি পাৱাৰ থ্ৰী ডিভাইডেড বাই কিমান দিছে চোৱা ছিক্স টু দি পাৱাৰ টু হ'ল টু টু দি পাৱাৰ থ্ৰি এটি থ্ৰী টু দি পাৱাৰ থ্ৰী টু এজি পাতো আছে নেগাত আমি কিমান আমি হোল টু দি পাৱাৰ ওপৰত যিহেতু দুই এটা আছে গতিকে হোল টু দি পাৱাৰ আমি কি বুলি লিখিব লাগিব দুই বুলি লিখিব লাগিব নে মানে কি কৰিছো গোটেইখিনি একে পাতিছো খালি ছয় জেগাত আমি কি কৰিছো টু ইন টু থ্ৰী বুলি পাতিছো হ'ল টু দি পাৱাৰ টু আছে এইটো আমি কি লিখিব লাগিব টু টু দি পাৱাৰ টু ইন টু টু দি পাৱাৰ টু বুলি লিখিব লাগিব কাৰণ গোটেইটোৰ ওপৰতে কিমান আছে চোৱা ব্ৰেকেট আছে আৰু সুচকটো কিমান আছে দুই আছে গতিকে ইয়াতো আমি কি হৈ আছে এই দুটাৰ ঘাট একে আছে আৰু এই দুটাৰ ঘাট একে আছে আৰু এইটো কি হৈ আছে হৰণ হৈ আছে আৰু এই দুটাও কি হৈ আছে হৰণ হৈ আছে আৰু আমি হৰণ হৈ থাকিলে আমি কি কৰিব লাগে মাইনাছ কৰিব লাগে আমি মাইনাছ এ টো পাতিলো বুজি পাইছা পুৰণ চিন আছে পুৰণ পাতিলো এতিয়া চোৱা থ্ৰী টো দ্বীপ এইটো চোৱা থ্ৰী আছে টু আছে আৰু এই দুটা যিহেতু হৰণ হৈ আছে গতিকে আমি কি কৰি দিম মাইনাছ কৰি দিম তোমালোকে ভালদৰে বুজি লোৱা যিহেতু হৰণ হৈ আছে ন সেইকাৰণে আমি কি কৰিছোঁ মাইনাছ কৰিছো যদি এই দুটা মিলি থাকিলে হয় তেতিয়া আমি কি কৰিব পাৰিলো হয় প্লাছ কৰিব পাৰিলো হয় কিন্তু এই দুটাটো আমাৰ মিলি থকা নাই ইয়াতে ঘাট দুই আছে ইয়াত তিনি আছে হয় নে নহয় গতিকে আমি কি কৰিছোঁ এই দুটা দিছো বুজি পাইছা নে এই দুটা প্ৰথমতে যিহেতু মিলি আছে গতিকে মাইনাছ কৰিছোঁ এই দুটা মিলি থকাৰ কাৰণে আমি মাইনাছ কৰি দিছো বুজি পাইছা এতিয়া যিমান পালা পাতি দিলেই হ'ল আৰু তিনি টকা জমা দুই টকা ধাৰ গতিকে থাকিব কিমান এক টকা হয়নে আকৌ চোৱা তিনি টকা জমা দুই টকা ধাৰ গতিকে ওৱান মানে ওৱানকেইটা পাতিব নালাগে আৰু গতিকে তিনি দুগুণ কিমান ছয় বুজি পালা এনচাৰটো কিমান পাম আমি ছিক্স পাম নেক্সট কুৱেশ্যনটো চাই লোৱা ইয়াতে দিছে ফাইভ টু দি পাৱাৰ থ্ৰী ইন টু ছেভেন টু দি পাৱাৰ থ্ৰী ইনটো টু টু দি পাৱাৰ থ্ৰী ডিভাইডেড বাই কিমান আছে ছেভেণ্টি তে কুৱেশ্যনটোত চোৱা আমাৰ এইকেইটা আমি চুটি নিয়মেৰে হৰণ কৰিব নোৱাৰোঁ কাৰণ ভাগা হৈয়ে আছে হয় নে নাই কিন্তু ইয়াতে ছেভেনটি টু দি পাৱাৰ টু আছে ন গতিকে ছেভেণ্টি টোক আমি কি কৰোঁ ছুটী নিয়মেৰে হৰণ কৰি লওঁ এতিয়া ইয়াতে যিহেতু যুগ্ম সংখ্যা মানে জিৰ' আছে গতিকে আমি কি কৰিম দুইৰে দিম চোৱা দুই পয়ত্ৰিছ গুণ কিমান ছেভেণ্টি হ'ল আকৌ ইয়াক কিমানে যাব চোৱা পাঁচ সাত গুণ পঁয়ত্ৰিছ মানে আমি ছেভেণ্টিটোক কি বুলি লিখিব পাৰোঁ টু ইন টু ফাইভ ইন্টু ছেভেন বুলি লিখিব পাৰোঁ হয়নে বাকীকেইটা এজ ইট ইজ পাতা ফাইভ টু দি পাৱাৰ থ্ৰী ছেভেন টু দি পাৱাৰ থ্ৰী টু টু দি পাৱাৰ থ্ৰী হ'ল এতিয়া ছেভেণ্টি জেগাত আমি কিমান পাতিম টু ইন টু ফাইভ ইন্টু ছেভেন বুলি পাতিম হ'ল ওপৰত যিহেতু স্কোৱাৰটো আছে গতিকে আমি হ'ল টু দি পাৱাৰ টু বুলি লিখিব লাগিব বুজি পাইছেনে আগৰ কুৱেশ্যনটোৰ নিচিনা একেই আগতে আমাৰ ছিক্স দিছিলে ইয়াতে কিমান দিছে ছেভেন দিছে হ'ল এতিয়া চব ওপৰৰ লাইনকেইটা একেই পাতোঁ ফাইভ টু দি পাৱাৰ থ্ৰী ছেভেন টু দি পাৱাৰ থ্ৰী টু টু দি পাৱাৰ থ্ৰী এতিয়া এইটো আমি বেকেটটো অঁতাবৰ কাৰণে কি কৰিব লাগিব এক্সট্ৰা এক্সট্ৰাকে পাতিব লাগিব ইয়াতে যিহেতু দুই আছে ন গতিকে টু টু দি পাৱাৰ টু হ'ব ফাইভ আছে ন ফাইভ টু দি পাৱাৰ টু হ'ব আকৌ ছেভেন আছে ছেভেন টু দি পাৱাৰ কিমান হ'ব টু হ'ব বুজি পাইছা এতিয়া চোৱা আমি কি কৰিব পাৰোঁ এইকেইটা কটাকটিও কৰিব পাৰোঁ যিহেতু হৰণ হৈ আছে আমি কি কৰিম মাইনাছ কৰিম হা এইটোৰ লগত এইটো কৰিম এতিয়া চাই লোৱা এই দুটাৰ ঘাটকেইটা একেই হয়নে গতিকে এই দুটা আমি কি কৰিম মাইনাছ কৰিম হ'ল আকৌ দুই দুই এ দুটাৰ ঘাট আমাৰ কি হৈ আছে একে হৈ আছে গতিকে এইকেইটাও আমি কি কৰিম মাইনাছ কৰিম ঠিক তেনেদৰে এই দুটাও ঘাট একে হৈ আছে গতিকে আমি কি কৰি দিম মাইনাছ কৰি দিম এতিয়া চোৱা প্ৰথমতে ফাইভ আছে ইয়াতে তিনি আছে ইয়াতে দুই আছে গতিকে মাইনাছ কৰি দিয়া হ'ল পুৰণ চিন আছে পুৰণ দিলোঁ এতিয়া চোৱা ছেভেন টু দি পাৱাৰ থ্ৰী আৰু এইটো কিমান আছে টু আৰু দুইটা কি হৈ আছে হৰণ গতিকে মাইনাছ কৰি দিলোঁ হ'ল নেক্সট আছে পুৰণ টু টু দি পাৱাৰ থ্ৰী গতিকে টু টু দি পাৱাৰ থ্ৰীটো পাতি লৈছোঁ এই টুৰ লগত এইটো হৰণ হৈ আছে গতিকে মাইনাছ টু পাতিলোঁ বুজি পালানে এতিয়া কিমান পালোঁ চোৱা থ্ৰীৰ পৰা টু গ'লে ওৱান গতিকে ওৱান পাতিলো থ্ৰীৰ পৰা টু গ'লে ওৱান আকৌ ঠিক তেনেদৰে থ্ৰী পৰা টু গ'লে ওৱান অৰ্থাৎ আমি কিমান পালোঁ চোৱা ফাইভ ইন টু ছেভেন ইন টু টু এতিয়া গোটেইকেইটা পূৰণ কৰিলে আমি কিমান পামগৈ ছেভেন্টি হ'ল গতিকে আমাৰ এনচাৰটো কিমান হ'ব ছেভেণ্টি নেক্সট আমাৰ লাষ্ট নম্বৰ কুৱেশ্যনটো চাই লোৱা ইয়াতে এই কুৱেশ্যনটো অকণমান ভালদৰে মন দিবা আমি কি কৰিম চোৱা ইয়াতে প্ৰথমতে ছেভেন আছে ন ছেভেনৰ জেগাত ছেভেন টু দি পাৱাৰ ফাইভ আছে গতিকে ছেভেন টু দি পাৱাৰ ফাইভেই পাতোঁ হ'ল তাৰপিছত থ্ৰী টু দি পাৱাৰ টু আছে এজ ইট ইজ পাতি দিওঁ ইয়াতে আছে চোৱা ছিক্স টু দি পাৱাৰ ফ'ৰ এতিয়া ছিক্সটোক আমি কেনেকৈ পাতিম দুই তিনি গুণ ছয় হ'ল ওপৰত যিহেতু ফ'ৰ আছে ন গতিকে হল টু দি পাৱাৰ ফ'ৰ বুলি পাতিলোঁ বুজি পালা তাৰপিছত চোৱা ফ'ৰ আছে ফ'ৰটোক আমি কি বুলি পাতিব পাৰোঁ টু টু দি পাৱাৰ টু মানে দুই দুগুণ চাৰি হ'ল কি কৈছোঁ চোৱা ছিক্সৰ জেগাত টু টু দি পাৱাৰ টু ইন টু থ্ৰী পাতিছোঁ আৰু ফ'ৰৰ জেগাত টু টু দি পাৱাৰ টু পাতিছোঁ বুজি পাইছে এইখিনি লৈ তাৰপিছত চোৱা টুৱেণ্টি ওৱান আছে মানে টুৱেণ্টি ওৱানটোক আমি কি এনেকৈ পাতিব পাৰোঁ তিনি সাত গুণ একৈছ হ'ল ওপৰত টুই আছে ন গতিকে দুই পাতিলো থ্ৰী ফৰ্টি থ্ৰী এতিয়া আমি জানো যে সাত যদি আমি তিনিটা পূৰণ কৰোঁ তেতিয়া আমি কিমান পাওঁ থ্ৰী ফৰ্টি থ্ৰী পাওঁ এইটো আমি আগত কৰি আহিছোঁ এনে তোমালোকে চাই ল'বা নেক্সট তোমাৰ আছে টু টু টি পাৱাৰ ছিক্স গতিকে টু টু টি পাৱাৰ ছিক্স পাতিলোঁ আৰু এইট্টি ওৱান আছে হয়নে আৰু আমি জানো যে তিনি যদি আমি চাৰিটা পূৰণ কৰোঁ তেতিয়া আমি কিমান পাওঁ এইট্টি ওৱান পাওঁ বুজি পাইছা এতিয়া চোৱা এইখিনি আমি কি কৰিম এইখিনি লৈ বুজি পাইছা এতিয়া এই বেকেট যে আছে দুটা সেই বেকেট দুটা আমি আঁতৰাই দিওঁ বাকীখিনি এজ এটিজ পাতিম হ'ল এতিয়া ইয়াতে চোৱা টু টু দি পাৱাৰ ফ'ৰ বুলি পাতিব লাগিব যিহেতু ফ'ৰ আছে ন আকৌ ইয়াতে থ্ৰী টু টি পাৱাৰ কিমান বুলি পাতিব লাগিব ফ'ৰ বুলি পাতিব লাগিব কিয় পাতিব লাগিব কাৰণ হোল টু দি পাৱাৰ ফ'ৰ আছে বুজি পাইছা এইটো ভাগি পেলাই আমি কি কৰিছো টু টু দি পাৱাৰ ফ'ৰ ইণ্টু থ্ৰী টু দি পাৱাৰ ফ'ৰ পাতিছো ইয়াতো ঠিক একেদৰে আমি কি বুলি পাতিব লাগিব ইয়াতে যিটো দুই আছে গতিকে থ্ৰী টু দি পাৱাৰ টু ইন টু ছেভেন টু দি পাৱাৰ টু ইয়াতে কিমান আছে চোৱা এজ ইট ইজ পাতি দিয়া এখিলে বুজি পাইছা তোমালোকে এতিয়া আমি কি কৰিম চোৱা ইয়াতে য'ত য'ত তোমাৰ একে একে মিলি আছে সেইকেইটা প্লাছ বা মাইনাছ কৰিম দেই এতিয়া চোৱা আমাৰ কত ক'ত ঘাট মিলি আছে চোৱা ইয়াতে তিনি আছে ইয়াতো তিনি আছে ইয়াতে ইয়াতে যি কেইটা মিলি আছে সেইকেইটা আমি কি কৰিম সূচক কেইটা প্লাছ কৰিব পাৰিম হলনে এতিয়া চোৱা ছেভেন টু দি পাৱাৰ ফাইভ টু মিলা নাই গতিকে এজ পাতি দিলো এতিয়া ইয়াতে তিনি চোৱা তিনি সূচক দুই আছে আৰু ইয়াতে চাৰি আছে গতিকে আমি দুইটাই কি কৰি দিম প্লাছ কৰি দিম পুৰণ চিং আছে পুৰণ দিলো তাৰপিছত চোৱা টু ইনটু ইয়াতে ফ'ৰ আছে ইয়াতে দুই আছে গতিকে দুইটা আমি কি কৰি দিম প্লাছ কৰি দিম বুজি পাইছা তাৰপিছত এতিয়া চোৱা তলত এইটো থ্ৰী মিলি আছে আৰু থ্ৰী মিলিছেনে চোৱা এইটো মিলি আছে হয়নে গতিকে এই দুটাত আমি কি কৰি দিম প্লাছ কৰি দিম কাৰণ ইহঁত কি হৈ আছে পুৰণ হৈ আছে গতিকে কি লিখিম টু প্লাছ ফ'ৰ হ'ল পুৰণ চীন আছে পুৰণ দিয়া তাৰপিছত চোৱা ছেভেন ছেভেন মিলি আছে হয়নে গতিকে আমি কি কৰিম সূচককেইটা প্লাছ কৰি দিম হ'ল ইয়াতে মানে এই কুৱেশ্যনকেইটা কৰোঁতে তোমালোকৰ ফৰ্মুলা এটাই যে যদি ঘাট একেই থাকে তেতিয়া পুৰণ চিন থাকিলে প্লাছ কৰিবা আৰু হৰণ চিন থাকিলে মাইনাছ কৰিবা আৰু এম টু দি পাৱাৰ যদি জিৰ' হয় তেতিয়া ইজুকেলটো কিমান হয় ওৱান এই তিনিটা ফৰ্মুলা মনত ৰাখিলে তোমালোকে কুৱেশ্যনকেইটা কৰিব পাৰিবা হ'ল এতিয়া চোৱা তলত ৰখি গ'ল কিমান এইটো টু টু দি পাৱাৰ ছিক্সটো ৰখি গ'ল গতিকে লিখি দিয়া টু টু দি পাৱাৰ ছিক্স এইখিলে বুজি পাইছা এতিয়া চোৱা আমি কিমান পালোঁ ছেভেন টু দি পাৱাৰ ফাইভ এজ ইট ইজ পাতি দিয়া এতিয়া চোৱা চাৰিয়ে দুইয়ে কিমান ছয় গতিকে থ্ৰী টু দি পাৱাৰ ছিক্স হ'ল আকৌ চোৱা চাৰিয়ে দুই কিমান ছয় গতিকে পাতি দিলোঁ তলতো কিমান পালোঁ চোৱা চাৰিয়ে দুইয়ে ছয় আকৌ চোৱা চাৰি ছেভেন টু দি পাৱাৰ চোৱা টু আৰু থ্ৰী মানে কিমান হ'ব পাঁচ হয়নে দুইয়ে তিনিয়ে পাঁচ আকৌ টু টু দি পাৱাৰ ছিক্স হ'ল এতিয়া চোৱা আমাৰ এইবোৰ গোটেইবোৰ মিলি আছে মানে ছেভেন টু দি পাৱাৰ ফাইভ ছেভেন টু দি পাৱাৰ ফাইভ ছিক্স টু দি পাৱাৰ থ্ৰী টু দি পাৱাৰ ছিক্স থ্ৰী টু ডি পাৱাৰ ছিক্স টু টু দি পাৱাৰ ছিক্স টু টু দি পাৱাৰ ছিক্স যিহেতু গোটেইবোৰ কটা গ'ল গতিকে এই যুকেলটো আমি কিমান পামগৈ ওৱান পাম বুজি পালানে গোটেইকেইটা কটা কটি গ'ল গতিকে থাকিলে কিমান ওৱান আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ